ফোন কৰিছে নহয় কিমান ধুনীয়াকে। যেতিয়া বিয়া বাৰু হৈ যায় বায়েক ঘূৰে কিন্তু ভায়েকক কেতিয়াও নাপাহৰে। আজি মই আন দিনতকৈ সোনকালেই শোৱা পাতি এৰিলোঁ। গা মূৰ ধুই ফুট লগুণ লৈ নামঘৰলৈ গ'লোঁ। নামঘৰ মানে আমাৰ ঘৰতে থকা নামঘৰটো। ভগৱন্তৰ শ্ৰীচৰণত সেৱাজনাই প্ৰাৰ্থনা কৰিলোঁ, ধূপ বন্তি দিলোঁ। ঘৰৰ সকলোৰে লগতে সোণটোক কুশলে ৰাখিবা প্ৰভু। আজি দিনটোতে মই মা আৰু এওঁ দেউতা হৈছিলোঁ। মনত পৰিলে যে সেই দিনবোৰ কেনেকুৱা লাগে। সেই সময়টোত মোৰ বয়সো একেবাৰে কম আছিলে, তথাপিও মা শব্দটো কেনেকুৱা সেইটো অনুভৱ কৰিছিলোঁ। প্ৰসৱ বেদনাৰ পাছত যেতিয়া এটা সন্তান জন্ম হয় তাৰ মুখলৈ চাই যে সেই দুখ বেদনাৰ কোনো পাহৰি থাকিব পাৰি, সেইখিনি তেতিয়াই উপলব্ধি কৰিছিলোঁ। তাৰ পাছতে স্কুললৈ ওলালোঁ। ল'ৰা ছোৱালী সতেও আজি ইমান এটা উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰিছে। ধূপ বন্তিৰে গোটেই পৰিৱেশটোৱে যেন শান্তিময় হৈ পৰিছে। কোনোবাই আকৌ ফুলৰ মালা গাঁঠিছে, কোনোবাই আকৌ বন্তি ঠিক ঠাক কৰিছে, তাৰ পাছতে কোনোবাই বক্তৃতা দিছে, কোনোবাই আকৌ গীত গাইছে, কোনোবাই মালা দিছে, বন্তি জ্বলাইছে। গীত, নৃত্য, কবিতা, বক্তৃতাৰ এটি সুন্দৰ অনুষ্ঠান আয়োজন কৰা হ'ল। ৰ'ব, আপোনালোকে চাগে ভাবিছে ল'ৰাৰ জন্মদিনটো এনেকৈ উদযাপন কৰিছে। আচলতে 20 জুন ৰাভা দিৱসৰ দিনে আমাৰ সোণটোৰ জন্ম হৈছিলে। এইটো মোৰ স্কুলৰ প্ৰগ্ৰেম। আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। স্কুলৰ পৰা অথনি আহিলোঁ, কেক এটা আনোগৈ। মই অৰ্ডাৰ কালিয়ে দিলোঁ আৰু ছোৱালীজনীয়ে মানে এফালে যাবলৈ লৈছে। তাই বোলে নিজৰ ছোৱালীজনীয়ে মানে কিবা ক্লাছলৈ যায়, ডেন্সৰ ক্লাছ নে য়োগা কিবা ক্লাছ কৰে, তালৈ যায়। পটককৈ ফোন কৰিলে বোলে আমাৰ এই তিনিআলিটো ফালে আহি আছে, মোক সেইখিনিতে লৈ ল'বলৈ ক'লে। ভালেই পালোঁ আৰু, খালি একদম ঘৰুৱা ড্ৰেছত ওলাইছোঁ। মই আহি লওঁ, তাৰপিছতে আজি বাকীখিনি আপোনালোকক দেখুৱাম। বহুত বেছি কিবা আয়োজন নহয়, যিহেতু মই কৈ আছিলোঁ যে মোৰো গাটো বৰ বেছি ভাল নাই। দেখি থকাকৈ চব ঠিকেই আছে, কিন্তু ভিতৰুৱাকৈ আৰু ৰিপৰ্ট চিপৰ্ট অলপ আহিবলৈ আছে, সেইকাৰণে কেনিবা ওলাইও যোৱা হোৱা নাই আৰু বতৰো ইমান বেছি বেয়া। তথাপিও ল'ৰাৰ জন্মদিন বুলি ক'লে মাকৰ অলপমান হ'লেও সেই দিনবিলাক মনত পৰে। আহা, হেলমেট পিন্ধি আছে, কোনেও এতিয়া চিনিয়ে নাপাব যে এজনীয়ে বিদিশা বুলি। এই ক্লাছ এই কণমানি জানি ন, এই বেটি চাওঁ চাওঁচোন, বৰ ধুনীয়া লাগিছে দেই। এতিয়া নিমহে কেনেকৈ জানো, এই তলতে লৈ যাওঁ ন, তুমি তেনেকৈ আনিছিলা নেকি, তেনেকৈ লৈ যাব লাগিব। অঁ জিপে কৰিম, তেনেকৈ কৰি দিম ন, ঠিক আছে হ'ব, থেংক ইউ থেংক ইউ থেংক ইউ। ফোনটোহঁতে মোৰ জন্মদিনটো বৰ বিশেষ কৰি তোলে, গতিকে তাৰ জন্মদিনত মাকজনী হৈ যদি অকণমান এইকণকো আয়োজন নকৰোঁ ভালটো নালাগিবই। আমাৰ এখেতে খাই বৈও আকৌ এয়া পিছবেলা ঘৰ সাৰিবলৈ লাগি গ'ল। লোৱা ল'ৰাৰ জন্মদিন, একচুৱেলি আমি দুজনে যাম বুলি ভাবিয়ে আছিলোঁ, পাতিয়ে আছিলোঁ। পটককৈ তাই ফোন কৰি দিলে যে তিনিআলিটোলৈকে ওলাই আহিলোঁ বুলি, বৰ ভাল পালোঁ। বৰ ধুনীয়াও আমি এতিয়া মাইনু ঘৰলৈ যাম ন, অঁ মাইনু আৰু জানপা ঘৰলৈ যাম ন। পিছফালৰ যে কাপোৰখিনি আপোনালোকে একদম ইগনোৰ কৰিব দেই, এইখিনি কাপোৰ আধা শুকান আধা মানে নুশুকোৱা এনেকুৱা টাইপ হৈ আছে। বিছনাখন এতিয়া কামতো নাহে, তাই বিছনাখনত নুঠেও এতিয়া, আমাক এৰি পেলাই গৈছে দেখোন। ব'লা, অঁ মাইনু আহা আহা, ভাল ছোৱালী দেই। এতিয়া আহিছোঁ আমি পুৰণা ঘৰলৈ, যদিও জন্মদিনটো বহুত আয়োজন নহয়, তথাপিও ঘৰৰ মানুহখিনিৰ লগত এসাঁজ একেলগতে খাওঁ বুলি ভাবিছোঁ, সেইকাৰণে নিমন্ত্ৰণটো দিবলৈ আহিছোঁ। কৈছোঁ আপোনালোকক বেলেগলৈ আজি ওলাই যোৱা নাই,
মা মনুমাটো আর যাম বলে ভাবি আসলে ময় যাম বলে ভাবি আসলো একবার নভবা নহয় কিন্তু আমার ঘর আক গাহরি পোয়াল দিলে যে আপনাদের ভিডিও চাই থাকা হলে গম পাব পারো সেখানে বাবলুয়ে মানে উলাই না যাও এটা নয় মানে কে বলে কলে সেখানে ভাবলে দিয়ক এনেও গা চাব ইমান হেই নাই ঘরতে বলেও হয়ে যাবে বাইদেউ মানে আমার ঘর ভাত খাবলে নিমন্ত্রণটা দিম বলেও নজানে বা আজি বার্থডে এনেকা কিনা আয়োজন বলেও নজানে ন রাতির কারণে নিজলে আটা মঠিছিলে তাকে মুনুয়ে ময়ে পাই পেলাই বোলো আমার ঘর যেটা ভাতে খাব এটা চাহটো আমি ইয়াত রুটিয়ে খাই দিও বলে এয়া আরম্ভ করলোয়ে সানা না মুনু সানা এয়াত আনিছিলা তুমি এনে নকবা মই তোমাক নিজে দেখেছো এখানে অনা এখন চামুচ অ জান মাইনু আহি যা দেহা মানু আহা রুটি খাবা আহা খাবানে ঠান্ডা হয়ে যাব এই ফেনখন অকমান হলে অফ করে দিও নিও ঠান্ডা হয়ে যাব নহলে চাহ পানি একবার ঠান্ডা হব দিয়া উপরখন মই বনোয়া তুমি তেনেকে কলে কি হব চাহ পানি আজি খাম বাতিত আমার স্কুল মানে মুসলিম বাইদেউগী আছে তখেসকলে এনেও বেশিকে রন্ধা বহাটা পাকৈত ন আমাতকৈ আমি আও খাওয়া মানুষ ভাত বনাবহে বেশিকে জানো তেও কলে মানে আটাত বোলে একদম উতলা গরম পানি দি পেলে মথিলে খুব কোমল হয় সেইটো প্রসেসত বনাই খাইছো সৰু সৰু আলু অ নহয় ঘৰত সৰু সৰু আছে ডাঙৰ আলু লব লাগিব সিহঁতি যায় খোজকাঢ়ি বোলে মই আহিছোঁ দোকানলৈ মানে সিহঁতি ঘূৰি আহি পিনে আকৌ মোৰ লগত একেলগতে যাবহি আৰু অ জিন্তু মই চইচ কৰি থৈ যোৱাটো আছেনে অঁ এইটো দিয়া তুমি মোক যিখন লিষ্ট দিছিলা সেই লিষ্টখনৰ মতে মই বস্তু আনিলোঁ কিন্তু এটা বস্তু যে তুমি একদম মানে ৰাতিপুৱা দুপৰীয়া গধূলি কেতিয়াবা শুই থাকোঁতে খালেও চাগে শেষ নহ'ব আলু ইমানখিনি আছে মোক যে তেনেকৈ আকৌ আলু কথা কৈ দিলা সৰু আলু ডাঙৰ আলু কি কথা আছে বাৰু চাব দেই আপোনালোকক মই দেখুৱাম মোক তাই আলু কথা ক'লে মই আলু লৈ আহিলোঁ ইমানখিনি আলু আছে আলুবোৰ সৰু সৰু সেই বুলিয়ে যে আকৌ আনিব লাগিব বুলি কথা আছে জানো মই সেইকাৰণে এক কেজি লৈ আহিলোঁ আলু বচা কামটো আটাইতকৈ বেয়া পাওঁ আৰু এইফালে আনিলোঁ ব্ৰইলাৰ আৰু এইফালে আনিলোঁ লোকেল মুৰ্গী অলপমান মিঠাতেল ইয়াতে দি দিলোঁ অলপমান দিছোঁ নিমখ হালধি আৰু অলপ পিঁয়াজ কাটিবলৈ এইফালে থৈ দিছোঁ পিঁয়াজ কাটি অকণমান এনেকৈ মেৰিনেট কৰি ৰাখোঁ বেলেগ মা মচলা নিদিওঁ অকল আদা নহৰু মান ধনিয়া পাত অলপ এতিয়া আনিমগৈ বাৰীৰ পৰা ইমান ধুনীয়াকে মোলৈ অথনি ফোনটো কৰিছে এবাৰো সেইটো কথা নাই কোৱা গৰম বন্ধ কেতিয়াকে বুলি সুধিছে যি যোৱাই ওলালেহি দেই এনেকুৱা হঠাতে আহিনো বাৰু মানুহ এনেকে ওলাইহি ঐ মোৰ দেহা মানুহজন টোপনি গৈছে অ কলি যাব হাতত নিমখ মানে মই হেৰি মানধনীয়া পাত আনিবলৈ যাবলৈ লৈছিলোঁ জোখবোৰ ওলাই নহয় চাৰিওফালে বোলো ছিটিয়াই যাম তাৰপিছতে কোন আহিছেনো চেৰিয়ে ভুকিছে চেৰিয়ে ভোকা দেখি গ'ল নেকি মা একফালে চেৰিয়ে ভোকা দেখি মই পিছফালৰ পৰা চাইছোঁ ইমান বদমাছ এই বুলি আপুনি ফোন কৰিছে নহয় কিমান ধুনীয়াকৈ ফোন চোন কৰি মেলি চব কথা চথা পাতিলোঁ বৈষ্ণৱ দাদা আহিলে সৰু দেখিলে মাইনা বুলি কৈ দিয়ে মাইনা আহিলে দাদা আহিলে মাইনা নকয় দেখোন অকণ মানুহ শান্তিত নাথাকে এইটো মামা সৰু মামাইটো এইটো সৰু মামাইটো কলি যাও আজি ভিডিঅ'টোত যে মানুহবিলাকে বিৰাট ভাল পাব ইমান চাবলৈ আশা কৰি থাকে কিমান ডাঙৰ হৈছে বুলি এইটো নিমপাত নিজে খাবলৈ আনিছা নেকি অ নিজে নিজে ও খাম চিনাকি নহয় যে
দিনত বায়ে মোলে ফোন কৰিছে নাই কোৱা নহয়, তেতিয়া নাই কোৱা। এটা কথা আজি প্ৰমাণ হ'ল, যেতিয়া বিয়া বাৰু হৈ যায় তেতিয়া মানে যদি ককায়েক ভায়েক বোৰেও পাহৰি যায়, বায়েক ভনীয়েক বোৰে কিন্তু ভায়েকক কেতিয়াও নাপাহৰে। ভায়েকক হওক বা ককায়েকক হওক, মানে তোমাৰ আমাৰ ঘৰত এণ্ট্ৰিটো মানে ইয়াৰ জন্মদিনৰ দিনাখনেই হৈছিলে প্ৰথম, সেইটো কথা মোৰ মনত নাই যোৱা। আমাৰ ঘৰলৈ বুলি কওঁতে আকৌ কোনোবাই কৈ দিব আপোনালোকে তেনেকৈ কেলৈ কৈছে বুলি, যিটো সঁচা হয় সেইটোতো ক'বই লাগিব, হয় নাই? যিদিনাখনৰ পৰা মোৰ ছোৱালী হৈছিলে মানে সেইদিনা বোলে কোনটোৰ জন্মদিনে আছিলে, কিন্তু সেইবিলাক একদম মনত নাই। সেইদিনাখন বা ছোৱালীজনী হ'ল হ'ল আৰু। এইটো অথনি তুমি থাকোঁতে আনিলোঁ, খালি তুমি গম নাপালা। অ' চব ৰাইজসকল আহা আহা, কেক কাটিব হৈ গ'ল, হেপ্পী বাৰ্থডে কৈ দিয়া। অ' পাপা কিবা এটা লৈ আহা। অ' তুমি অনাটো অনা আকৌ, কেতিয়া দিলা? তোমালোকে ইয়াত থাকা যে কেক কেক মাইনো কেক, এয়া ৰান্ধি আছোঁ মই মুৰ্গী মাংস। মুৰ্গী মাংস অকণমান জোল বনাম, ধোৱাৰ পৰা বোলে ভালকৈ দেখা নাই দেই আপোনালোকে। আৰু বিশেষ স্পেচিয়েল হৈছে এইটো পোৰা মাংস, বইল কৰি লৈছোঁ আগে, বইল কৰাৰ পাছত এনেকৈ পুৰিছোঁ, তাৰপিছতে এটা ধুনীয়া চাটনি বনাম, সেইটো দেখুৱাম। এইফালে মুনুৱে মোক হেল্প কৰি আছে, আৰু আৰু বনিছে এইফালে হৈছে মাংস অকণমান, মানে এইটো কি বুলি কি বুলি কয় জানো, খাই মানে গ্ৰেভি, সেইটো জানো গ্ৰেভিয়ে ক'বনে কিয়ে ক'বনে, মানে কিবা এটা বনিছে আৰু গ্ৰেভি, কিন্তু খাবলৈ দুপি চাপিচ হৈ গৈ আছে, এনেকৈ এৰুৱাই এৰুৱাই গৈ থাকোঁ, একেবাৰতে গোটেইখিনি শিঙি লওঁ আৰু, তাৰপিছতে এনেকৈ পুৰি গৈ থাকোঁ। এইটো আপোনালোকে বনাই খাবচোন, বিৰাট বেছি ভাল লাগে, বহুত বেছি ভাল লাগে মানে। অঁ নিচাই কি আনিলে, ধুনু ধুনু আনিলে, আপা নিচাই আনিছে অ' ধুনু ধুনু চৰাই, ডেকা আমাক খাই বৈ আজৰি হয় নাই, ডেকা খাই বৈ আজৰি। ইহঁতি অনা মৰমৰ টোপোলাবোৰ আজৰি কৰোঁতে ইয়াতে দেখিলোঁ জলকীয়া, ইমান ভাল পাওঁ এইটো জলকীয়া খাই, সিহঁতৰ ঘৰত বহুত বেছি লাগি আছে, কিন্তু জলকীয়াখিনি আনিছে বুলি মই গমেই পোৱা নাছিলোঁ। আৰু বহুদিনৰ মূৰত দেখিছোঁ ইমান ডাঙৰ ডাঙৰ কাৱৈ মাছ। চাটনিটো আপোনালোকে এনেকৈ বনাব, যেতিয়া পুৰিব নহয় তাৰপিছতে এনেকৈ এৰুৱাই এৰুৱাই দিব। অঁ হ'লেই বাইদেউ, হৈয়ে গ'ল জোলবোৰ আগতীয়াকৈ ইয়াতে বাঢ়ি দিছোঁ, নহ'লে মিলাবলৈ মোৰে অসুবিধা হয় দি থাকোঁতে, বাকীখিনি কাঁহীৰ কাষে কাষে দিবগৈ লাগিব। নাপাতো নাপাতোকৈ এনেকৈ অনিমন্ত্ৰিত অতিথি আহিলে ইমান বেছি ভাল লাগিছে। এতিয়া আহ আহ কেৰাহী আছে, সেয়া দাঙি আনিছোঁ, তলে চলে মাৰি দিলে সবে যি পাৰে তেনেকৈ কৰিছে, এতিয়া আমি খাই লওঁ দেই। আজি আমাৰ ঘৰত মানে বেলেগ কোনো ধৰণৰ বেলেগ চব্জি নাই, দাইল নাই, আজি মাংসই জোল বনাইছোঁ, মাংসই ভাজি বনাইছোঁ, মাংসই চাটনি বনাইছোঁ। চাটনিটো মজা লাগিছে, সেইটো চবেই ভাল পায় বাৰু দেই। আমাৰ খালি এতিয়া কেঁচুৱা মাক কেইজনী ৰৈ থাকিব লগা হৈছে, অৱশ্যে লগতে ময়ো ৰৈ আছোঁ, কিন্তু মই এতিয়া খাম, মোৰ কাৰণে বাঢ়ি থোৱা আছে। বাই বাই, সকলোৱে আহি সন্ধ্যাটো জীপাল কৰাৰ কাৰণে ধন্যবাদ দেই। নাপাতো নাপাতোকে ইমানকণ যে হৈ গ'ল সকলোৱে অহাৰ কাৰণে, আৰু এতিয়া শেষত আমাৰ মুনুৱে আৰু বেটীয়ে ভাত খাই আছে,
গতিকে আমিও এখিনিতে ভিডিওটো সামৰি দিওঁ। বেটি মানু কৈ দিয়া খালি মার নাচনি পখিলিয়া হয়ে আছে আর ন এতিয়াও সকলের পর বিদায় লৈছো আর মূর ফলের আমার ঘরখনের ফলের আর বায়কর ফলের এটা সকলকে ধন্যবাদ দি দিয়া যিমানে শুভেচ্ছা দিছিলে সবলৈ ধন্যবাদ দিছো। এনেকৈ সদায় মরম দি থাকক। ইনষ্টাগ্রাম ফেসবুক হোয়াটসঅ্যাপ মানে অনলাইন অফলাইন যিমানে শুভেচ্ছা দিলে সকলকে পুনরায় ধন্যবাদ জানাই আজি ভিডিওটো সামৰণি মাৰিছো। বাই বাই।